নমস্কাৰ, মোৰ চেনেল পিংকি একাডেমীলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। মই এ পি এছ চিৰ প্ৰিলিমছ এক্সামৰ চিলেবাছ ৱাইজ কুৱেশ্যন এনচাৰ ডিছকাছ কৰি আহিছোঁ। মই ইয়াৰ আগৰ ভিডিঅ'ত ডিছকাছ কৰিছোঁ হিষ্ট্ৰী পাৰ্ট ওৱান, আপুনি যদি ভিডিঅ'টো চোৱা নাই তেনেহ'লে চাই ল'ব। আজি মই ডিছকাছ কৰিম হিষ্ট্ৰী পাৰ্ট টু, আৰু ইয়াত থাকিব হিষ্ট্ৰীৰ 30টা কুৱেশ্যন এনচাৰ আৰু লগতে থাকিব কাৰেণ্ট এফেয়াৰৰ 10টা কুৱেশ্যন এনচাৰ। গতিকে আহকচোন, মলম নকৰি কুৱেশ্যন এনচাৰসমূহ ডিছকাছ কৰোঁ। কুৱেশ্যন নম্বৰ ওৱান, হু এমং দ্য ফলোয়িং বিল্ড অলয় দৰৱাজা? অলয় দৰৱাজা কোনে সাজিছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, আলাউদ্দিন খিলজি। আলাউদ্দিন খিলজিয়ে 1311 খ্ৰীষ্টাব্দত অলয় দৰৱাজা নিৰ্মাণ কৰিছিলে, আৰু সেই অলয় দৰৱাজা নিৰ্মাণ কৰিছিলে ৰঙা শিলেৰে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ টু, চিলভাৰ টকা এণ্ড কপাৰ চিডাল কইন উইৰ ইণ্ট্ৰডিউচ বাই? চিলভাৰ যি টকা আৰু যি কপাৰ চিডাল, এই দুটা মুদ্ৰা কোনে মানে ইণ্ট্ৰডিউচ কৰিছিলে, কোনে উলিয়াইছিলে, প্ৰচলন কৰিছিলে? এটা অপশ্যন চাইডে দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, ইলটুটমিছ। ইলটুটমিছে ভাৰতত প্ৰথম যি পিয়'ৰ আৰবিক কইন, মানে বিশুদ্ধ যি আৰবিক মুদ্ৰা নিৰ্মাণ কৰি উলিয়াইছিলে, আৰু সেই বিশুদ্ধ আৰবিক মুদ্ৰাৰ পৰাই তেওঁ চিলভাৰ টকা নিৰ্মাণ কৰিছিলে। আৰু এটা চিলভাৰ টকাৰ ৱেইট তেওঁ নিৰ্ধাৰণ কৰিছিলে যে যি এটা চিলভাৰ টকাৰ যি ৱেইট, সেইটো 175 গ্ৰাম হ'ব লাগিব বুলি তেওঁ নিৰ্ধাৰণ কৰিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ থ্ৰী, হু এমং দ্য ফলোয়িং ৱাজ এপইণ্টেড এজ দ্য চুপ্ৰিম অথৰিটি ইন জাষ্টিছ ডিউৰিং দ্য ইৰা অফ মোগল এম্পেৰৰ? মোগল সাম্ৰাজ্যৰ যুগত তলৰ কোনজন ব্যক্তিক উচ্চতম অধিকাৰী হিচাপে নিযুক্ত কৰা হৈছিল? ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, হুজি উল হুজাদ। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ, উস্তাদ ইছা ইজ ৰিলেটেড টু দ্য ডিজাইন এণ্ড আৰ্কিটেকচাৰ অফ হুইচ অফ দ্য ফলোয়িং বিল্ডিং? যে উস্তাদ ইছাই তলৰ কোনটো বিল্ডিঙৰ যি ডিজাইন আৰু আৰ্কিটেকচাৰ ক্ষেত্ৰত জড়িত আছিল বুলি কৈছে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, তাজমহল। তাজমহলৰ যি ডিজাইন আৰ্কিটেকচাৰ, এই আৰ্কিটেকচাৰৰ ক্ষেত্ৰত উস্তাদ ইছা জড়িত আছিলে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ফাইভ, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৰুলাৰ হু কুড ব্ৰিং কাবুল এণ্ড কান্ধাৰ আণ্ডাৰ ইণ্ডিয়ান এম্পায়াৰ অনলি আফটাৰ কুশান? কুশানসকলৰ পাছতেই ভাৰতীয় সাম্ৰাজ্যত কাবুল এণ্ড কান্ধাৰ অনা, কাবুল এণ্ড কান্ধাৰ যি আনিছিল, অনা প্ৰথম ভাৰতীয় শাসকজন কোন আছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, বাবৰ। বাবৰে ভাৰতত প্ৰথম কাবুল আৰু কান্ধাৰ আনিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ছিক্স, হুজ এমং দ্য ফলোয়িং ৰিলিজন ইজ ৰিলেটেড টু দিলবৰা টেম্পল এট মাউণ্ট আবু? মাউণ্ট আবু থকা যি দিলবৰা মন্দিৰ, সেই দিলবৰা মন্দিৰত তলৰ কোনটো ধৰ্ম জড়িত আছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, জেনিজিম। জেনিজিম ধৰ্মটো দিলবৰা টেম্পলৰ লগত জড়িত আছে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ছেভেন, হু এমং দ্য ফলোয়িং ৱাজ দ্য ফাৰ্ষ্ট ৰাইটাৰ টু ইউজ উৰ্দু এজ এ মিডিয়াম অফ পয়েটিক এক্সপ্ৰেশ্যন? তলৰ কোনজন প্ৰথম লেখক আছিলে যিয়ে উৰ্দু ব্যৱহাৰ কৰিছিলে যি কবিত্ব, যি এক্সপ্ৰেশ্যন, মানে উচ্চাৰণৰ ক্ষেত্ৰত উৰ্দু ব্যৱহাৰ কৰিছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, আমিৰ খুচৰু। আমিৰ খুচৰুৱে প্ৰথম ৰাইটাৰ আছিলে যিয়ে উৰ্দু ব্যৱহাৰ কৰিছিলে কবিতাৰ উচ্চাৰণৰ ক্ষেত্ৰত। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ এইট, হুজ অফ দ্য ফলোয়িং ৰুলাৰ ইণ্ট্ৰডিউচ ৰুপি ইন ইণ্ডিয়া? তলৰ কোনজন শাসকে ভাৰতত প্ৰথম মুদ্ৰাৰ প্ৰচলন আৰম্ভ কৰিছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, শ্বেৰশ্বাহ চুৰী। শ্বেৰশ্বাহ চুৰীয়ে ভাৰতৰ প্ৰথম ৰুপী প্ৰচলন নিৰ্মাণ কৰিছিলে, অৰ্থাৎ আৰম্ভ কৰিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ নাইন, শ্বেৰশ্বাহ চুৰী ইণ্ট্ৰডিউচ দ্য কইনচ মেড অফ? শ্বেৰশ্বাহ চুৰীয়ে যি মুদ্ৰা তেওঁ প্ৰচলন কৰিছিলে, তেওঁ কি কি মুদ্ৰা প্ৰচলন কৰিছিলে বুলি সুধিছে। ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, চিলভাৰ, কপাৰ, গ'ল্ড। শ্বেৰশ্বাহ চুৰীয়ে চিলভাৰ মুদ্ৰা, কপাৰ মুদ্ৰা আৰু গ'ল্ড মুদ্ৰা তেওঁ প্ৰচলন কৰি উলিয়াইছিলে, অৰ্থাৎ প্ৰচলন কৰিছিলে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ টেন, হোৱাট ৱাজ দ্য নেম অফ দ্য কইন ইছ্যু আণ্ডাৰ বাবৰ ৰুল? যে মুদ্ৰাটোৰ নাম কি আছিলে সুধিছে, যিটো বাবৰৰ শাসনৰ তত্বাৱধানত আছিলে। ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, শ্বাহৰুখ। শ্বাহৰুখ যিটো শ্বাহৰুখ মুদ্ৰা কইন, সেই মুদ্ৰাটো বাবৰ শাসনৰ তত্বাৱধানত আছিল। ঠিক আছে, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন, দ্য চিলভাৰ কইন ইণ্ট্ৰডিউচ ডিউৰিং দ্য ৰেইন অফ চুলতান মহম্মদ বিন তুগলক ৱাজ কল? মহম্মদ বিন তুগলকৰ যি শাসনকালত যি চিলভাৰ
মুদ্রা প্রচলন হয়েছিল সেই মুদ্রাটো কি বুলি কোৱা হৈছিল? ইয়াত অপশন চাৰিটাতেই আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশন বি আদল। যে মহানবী দুৰ্গলকৰ যি শাসনকালত যি চিলভাৰ মুদ্ৰাৰ প্ৰচলন হৈছিলে সেই চিলভাৰ মুদ্ৰাক আদল বুলি কোৱা হৈছিলে। ঠিক আছে, এইটো অতি ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে আহি থাকে, আপোনালোকে মনত ৰাখিব। ঠিক আছে, কুৱেশ্যন নম্বৰ 12, ইন হুইচ বেটেল দ্য কনফেডাৰেচি লিড বাই হিন্দু শ্বাহী আৰ্মি অফ আনন্দপালা ৱাজ ডিফিটেড বাই মাহমুদ অফ ঘাজনী। যে তলৰ কোনখন যুদ্ধত মাহমুদ অফ ঘাজনী প্ৰকাশনীয়ে হৰুৱাইছিলে, পৰাস্ত কৰিছিলে আনন্দপালা? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি বেটেল অফ চাঞ্চ। বেটেল অফ চাঞ্চ যুদ্ধখনত মাহমুদ ঘাজনী যি হিন্দু শ্বাহী আৰ্মি আনন্দপালা আনন্দপালা পৰাস্ত কৰিছিলে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 13, হুইচ এমং দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ইনকাৰেক্ট। তলৰ কোনটো উক্তি অশুদ্ধ বুলি কৈছে, তলৰ কোনটো উক্তি অশুদ্ধ? ঠিক আছে, ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি সামন্ত সেন ৱাজ দ্য চন অফ হেমন্ত সেন। এই উক্তিটো অশুদ্ধ, আচলতে হ'ব লাগিছিলে সামন্ত সেন ৱাজ দ্য ফাদাৰ হ'ব লাগিছিলে, ফাদাৰ অফ হেমন্ত সেন। এই উক্তিটো অশুদ্ধ, চি নম্বৰ সামন্ত সেন ৱাজ দ্য চন অফ হেমন্ত সেন, উক্তিটো অশুদ্ধ। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 14, হু এমং দ্য ফলোয়িং ৱাজ দ্য অৰিজিনেল স্ক্ৰাইব অফ গুৰু গ্ৰন্থ চাহিব। যে গুৰু গ্ৰন্থ চাহিবৰ যি অৰিজিনেল লেখক কোন আছিলে? তলত দিয়া আছে চাৰিটা অপশ্যন, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ভাই গুৰদাস। ভাই গুৰদাস গুৰু গ্ৰন্থ চাহিবৰ অৰিজিনেল লেখক আছিল। ঠিক আছে, মনত ৰাখিব এইটো তেনেকৈ। নেক্সট কুৱেশ্যন নম্বৰ 15, ইন দ্য ইণ্ডিয়ান হিষ্ট্ৰী হুইচ পিৰিয়ড ইজ কল্ড এজ গ'ল্ডেন এজ আৰ্কিটেকচাৰ। গোল্ডেন এজ আৰ্কিটেকচাৰ বুলি তলৰ কোনটো পিৰিয়ডক ভাৰতীয় যি ইতিহাসত তলৰ কোনটো পিৰিয়ডক গোল্ডেন এজ আৰ্কিটেকচাৰ বুলি কোৱা হয়? ঠিক আছে, ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ গুপ্ত পিৰিয়ড। গুপ্ত পিৰিয়ডকে গোল্ডেন এজ আৰ্কিটেকচাৰ বুলি কোৱা হয়, এইকাৰণেই কোৱা হয় যে তাত মাৰ্ক কৰা হৈছিলে ইনভেনশ্যন, ডিস্কভাৰিজ, লিটাৰেচাৰ, মিউজিক, এষ্ট্ৰনমি, ৰিলিজন এণ্ড ফিলছফি, এইবোৰ মাৰ্ক কৰা হৈছিলে। সেইকাৰণে এই যুগ গুপ্ত পিৰিয়ডৰ যুগটোকে কি বুলি কোৱা হয়, গোল্ডেন এজ আৰ্কিটেকচাৰ বুলি কোৱা হৈছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 16, গুলবেদন বেগম ৰোড হুমায়ুন নামা এট দ্য ৰিকুৱেষ্ট অফ। যে গুলবেদন বেগমে হুমায়ুন নামা লিখিছিলে যে কাৰ অনুৰোধত, কাৰ ৰিকুৱেষ্টত লিখিছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি আকবৰ। আকবৰৰ অনুৰোধত গুলবেদন বেগমে হুমায়ুন নামা লিখিছিল। ঠিক আছে, কুৱেশ্যন নম্বৰ 17, হু ইন্ট্ৰডিউচ তুৰ্কান ই চাহালগানি। তুৰ্কান ই চাহালগানি কোনে প্ৰচলন কৰিছিলে, নে কোনে ইণ্ট্ৰডিউচ কৰিছিল? ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ইলটুটমিছ। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 18, হু বিল্ড মস্কো ইন আজমাৰ, অৰ্থাৎ আধাই দিনকা জপৰা। কোনে সাজিছিলে আজমাৰ, কোনে আমাৰ যি মস্কো কোনে সাজিছিল? ঠিক আছে, ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি কুতুবুদ্দিন আইবাক। কুতুবুদ্দিন আইবাকে যি আজমাৰ মস্কো সাজি উলিয়াইছিলে, আৰু এই যি আজমাৰ মস্কো বুলি কয় সেইটো আধাই দিনকা জপৰা বুলি কয়। আধাই দিনকা জপৰা বুলি এইকাৰণেই কোৱা হয় যে এই মস্কিটো যি মছজিদটো সাজি উলিয়াওঁতে দুদিন আৰু আধা দিন লাগিছিলে, সেইকাৰণে ইয়াৰ আধাই দিনকা জপৰা বুলিও কয়। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 19, হুইচ অফ দ্য ফলোয়িং কিং বিকেম ইনফেমাছ ফৰ হিজ ফোননেছ ফৰ এণ্টাৰটেইনমেণ্ট এণ্ড ৱাইন। যে তলৰ কোনজন ৰজা ইনফেমাছ হৈছিলে, ফেমাছ মান আছিল, ইনফেমাছ হৈছিল তেওঁৰ যি তেওঁৰ এণ্টাৰটেইনমেণ্ট প্ৰিয় আছিলে তেওঁ, সেইকাৰণে তেওঁ ইনফেমাছ হৈছিল বুলি কৈছে। তলৰ কোনজন ৰজা, ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ আলাউদ্দিন মাছুদ শ্বাহ। আলাউদ্দিন মাছুদ শ্বাহ ইনফেমাছ হৈছিলে, তেওঁৰ যি এণ্টাৰটেইনমেণ্ট, তেওঁ যি ভাল পাইছিলে, মনোৰঞ্জন ভাল পাইছিলে, প্ৰিয় আছিলে, সেইকাৰণে তেওঁ ইনফেমাছ হৈছিলে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 20, হুইজ এমং দ্য ফলোয়িং প্লেচ ইজ দ্য বাৰ্থ প্লেচ অফ হুমায়ুন। তলৰ কোনখন ঠাই হুমায়ুনৰ জন্মৰ ঠাই বুলি কৈছে, ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি কাবুল। কাবুলত হুমায়ুনৰ জন্ম আছিলে, জন্ম ঠাই বুলি কোৱা হয়। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 21, হু এমং দ্য ফলোয়িং ৰোড অষ্টাংগ চন্দ্ৰ। অষ্টাংগ চন্দ্ৰ কোনে লিখিছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ভগভত্ত। ভগভত্তই অষ্টাংগ চন্দ্ৰ লিখি উলিয়াইছিল। নেক্সট কুৱেশ্যন নম্বৰ 22, দ্য ডেথ অফ মোগল এম্পেৰৰ ঔৰংগজেব অকাৰ্ড এট হুইচ এমং দ্য ফলোয়িং প্লেচ। মোগল এম্পেৰৰ ঔৰংগজেবৰ তলৰ কোনখন ঠাই মৃত্যু ঘটিছিল,
এটা অপশন সেটা দিয়া আছে আর শুদ্ধ উত্তর হইছে অপশন সি আহমেদনগর আহমেদনগর যে ঔরঙ্গজেব মোগল এম্পায়ার আছিল ঔরঙ্গজেবর মৃত্যু হতেছিল ঠিক আছে নেক্সট কোয়েশ্চন নম্বর 23 হুজ অ্যামং দ্য ফলোয়িং এম্পায়ার ওয়াজ লোকেটেড অন দ্য ব্যাংক অফ তুঙ্গভদ্র রিভার তুঙ্গভদ্র রিভারৰ পাৰত তলৰ কোনখন সাম্ৰাজ্য অৱস্থিত বা অৱস্থিত বুলি ক'ব পাৰে লোকেটেড এটা অপশ্যন চাৰিটা দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ বিজয়নগৰ এম্পায়াৰ বিজয়নগৰ এম্পায়াৰ যি বিজয়নগৰ সাম্ৰাজ্য আছিলে সেই সাম্ৰাজ্যখন তুঙ্গভদ্ৰ ৰিভাৰৰ কাষতে অৱস্থিত ঠিক আছে নেক্সট 24 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৰুলাৰ টু অৰ্গেনাইজ হজ পিলগ্ৰিমেজ এট দ্য এক্সপেন্স অফ দ্য ষ্টেট ৰাজ্যিক খৰচত হজ যি তীৰ্থযাত্ৰা হজ তীৰ্থযাত্ৰা অৰ্গেনাইজ কৰা প্ৰথম ভাৰতীয় শাসকজন কোন আছিল ইয়াত অপশ্যন চাৰিটা দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি আকবৰ Next, question number 25. The temple city of Osen in Rajasthan was established by which of the following Rajput? The tolor kuntu Rajput Rajasthan or the temple city of Osen bli koy is a protistha korisil. Thik ase? Er option site di ase tar shuddho uttor hoyse option A. Gurjar Pratihara. Gurjar Pratihara Rajput Rajasthan or the temple city of Osen hetu established korisil ha protistha korisile. Thik ase? Next, question number 26. When was Guru Nanak Dev Ji born? Guru Nanak Dev born ketia janma hoisil. Er option site di ase. Tar shuddho uttor hoyse option A. 15 April 1469. Next, question number 27. When was Prakash Divas celebrated? Prakash Divas ketia palon kora hoy? Er option site di ase. Tar shuddho uttor hoyse option C. 15 April 1469. Orthat Guru Nanak Dev Ji janma hoisil. Tar janmar din tute Prakash Divas palon kora hoy. Thik ase? Question number 28. At which among the following place Gokalzat revolted against Mughal in the 17th century? The Uttar Pradesh Gokalzat bidru Mughalor bipokhe Gokalzat bidru tarar kon kon thai hoisile? Yet option chaita di ase tar shuddho uttor hoise option B. Mathura. Mathura Gokalzat bidru hoisile Mughalor bipokhe Gokalzat bidru hoisile. Thik ase? Next 29. The Treaty of Purandar was signed on June 11, 1665 between Mughal and Maratha Chhatrapati Shivaji Maharaj. Who represent Mughal in his treaty? A treaty khonot kune represent korisile Mughalor hoye kune represent korisile jikhan Purandar chukti buli koise iyat 1685 sanot jikhan Purandar chukti hoisile he chukti khonot Mughalor hoi ple Mughalor hoye kune represent korisile etor chaita option dia ase tar shuddho uttor hoise option A Joy Singh Mann. Thik ase Question number 30. এটা আমাৰ last question আজি history part. Who was the son of Rukunuddin Firuz Shah? Rukunuddin Firuz Shahৰ পুত্ৰ কোন আছিল? ইয়াৰ অপচন চাৰিটা দিয়া আছে আৰু শুদ্ধ উত্তৰ হৈছে অপচন D. Alauddin Masud Shah. এতিয়া আমি current affairৰ 10টা questionsৰ মাজলে গৈছোঁ. First question, question number 1. The Aspirational District Program ADP was launched by which organization? As a ADP কোনে লঞ্চ কৰিছিল তলৰ কোনটো সংস্থাই লঞ্চ কৰিছিল ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ নীতি আয়োগ নেক্সট কোৱেশ্যন নম্বৰ 2 হুইচ কোম্পানী হেজ ষ্টাৰ্টেড এক্সপ্ল'ৰেশ্যন অফ কোলাৰ গোল্ড ফিল্ড আফটাৰ 16 ইয়াৰ্ছ তলৰ কোনটো কোম্পানীয়ে 16 বছৰৰ পাছত আকৌ যি খনন কাৰ্য কোলাৰ গোল্ড ফিল্ডৰ খনন কাৰ্য ষ্টাৰ্ট কৰিছিলে ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি মিনাৰেল এক্সপ্ল'ৰেশ্যন কৰ্পৰেশ্যন লিমিটেড Next question number 3 when is international translation day celebrated across the world gote bishot international translation day ketia udyapan kara hoy yet option sari ta dia ase tar shuddho uttor hoise option a september 30 2 september international translation day celebrate kara hoy question number 4 the first petrol vessel kanakta borua has been inducted into which defense force কনকলতা বৰুৱা যি এটা ফাৰ্ষ্ট পেট্ৰল ফেচেল বুলি কয় এটা ফাৰ্ষ্ট পেট্ৰল ফেচেল তলৰ কোনটো ডিফেন্সে প্ৰতিস্থাপিত কৰিছিলে ইয়াৰ চাৰিটা অপশ্যন দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ইণ্ডিয়ান কোষ্ট গাৰ্ড ঠিক আছে কোৱেশ্যন নম্বৰ 5 ইণ্ডিয়া হেজ কমিটেড টু বিল্ড এ 100-bedded হস্পিটেল 22,000 ছিটেড ষ্টেডিয়াম ইন হুইচ কাণ্ট্ৰি ভাৰতে প্ৰতিবদ্ধ হৈছিলে 100খন-bedded হস্পিটেল আৰু 22,000 ছিটেড ষ্টেডিয়াম নিৰ্মাণ কৰাৰ ক্ষেত্ৰত প্ৰতিবদ্ধ হৈছিলে তাৰ তলৰ কোনখন কান্ট্ৰিৰ ক্ষেত্ৰত প্ৰতিবদ্ধ হৈছিলে এটা চাৰিটা অপশ্যন দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি মালদ্বীপছ নেক্সট কুৱেশ্যন নম্বৰ 6 হু ৰিপ্ৰেজেণ্টেড
India in third G20 surplus meeting held recently. অলপতে ভাৰতত G20 third G20 surplus meeting কথাৰ কথাটো কোনে represent কৰিছিলে ইয়াত অপচন চাইটা দিয়া আছে আৰু শুদ্ধ উত্তৰ হৈছে অপচন সি সুৰেশ প্ৰভু Next question number 7 which organization has developed highly purified antihera for covid-19 treatment covid-19 treatment ৰ বাবে যে highly purified মানে highly শুদ্ধ antihera develop কৰি লৈছিলে তলৰ কোনটো organization develop কৰি লৈছে বুলি কৈছে কোনটো organization অপচন চাৰি আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপচন এ ICMR অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিসার্চ বুলি কোৱা হয় ICMR এ antihera into develop কৰিছিলে covid-19 ৰ বাবে ঠিক আছে next question number 8 whose state has top in the swachha sundar samuday sarshalya sss site আছে ওকে শর্ট কেস sss কোনখন ৰাজ্য টপৰ আছে লেষ্ট swachha sundar samuday sarshalya ক্ষেত্ৰত এর অপচন সাইড দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপচন বি গুজৰাট next question number 9 What is the name of the nuclear Apple hypersonic missile that was test fired from Orissa test range? The nuclear the hypersonic missile missile to name ki asile jitu Orissa test range pura it mane porikhan kora hosile Orissa test range pura porikhan kora chila ki missile to name ki asile hypersonic missile to name ki asile e option cha diya ase tar khuddho uttor ase option B Surya Next, itu hose amar last je current affair er last question. Discuss ko question number 10. Which famous building was illuminated with Mahatma Gandhi's image along with his message? Tolor kuntu famous building illuminated hoisile mane prakashito hoise Mahatma Gandhi's jikhon image photo aru tar message bartar hoite prakashito hoisile. Er option site diya ase tar shuddho uttor hoise option A, the Burj Khalifa. Burj Khalifa itu famous building, itu famous building itu Mahatma Gandhi foto atau tenor membuat pada pahita pernah hasilnya. Jadi apa? Atau ini itu hari Burj Khalifa beli kau itu famous building, a building itu asal Dubai itu sih, mana tuh itu Dubai itu sih. Atau ya total height itu sih 828 meter. Jadi mau video itu saya hal pala jangan lupa like kuri bo. Atau jadi kibar doubt thak ya, jangan lupa comment box comment kuri jangan bo. Mau apa nopo comment or reply juga sesuatu kuri. আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ যিমান পাৰে বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব